এনে আছে আপোনালোক আপোনালোকক স্বাগতম জনাইছোঁ অন্তৰিক্ষ ভ্ৰমণৰ অন্য এটি ভিডিঅ'ত। আৰু এই ভিডিঅ'টোত আমি এজন দাৰ্শনিক, ধৰ্মগুৰু, সন্ন্যাসী আৰু লেখক নৰেন্দ্ৰনাথ দত্তৰ বিষয়ে জানিম। আৰু নৰেন্দ্ৰনাথ দত্ত আৰু কোনো নহয়, আমি চবেই চিনি পোৱা স্বামী বিবেকানন্দ। আৰু আজি বাৰ জানুৱাৰী মকৰ সংক্ৰান্তি দিনটোত তেখেতৰ জন্ম হৈছিল। তেখেতৰ জন্মদিনত আমি নেশ্যনেল ইউথেও পালন কৰোঁ। আৰু আজিৰ ভিডিঅ'টোত আমি স্বামী বিবেকানন্দৰ জীৱনীৰ বিষয়ে জানিম। তো আহক আমি এই ভিডিঅ'টো আৰম্ভ। আজি দিনটো 12 জানুৱাৰী, কলকাতাত তেখেতৰ জন্ম হৈছিল। তেখেতৰ প্ৰকৃত নাম আছিল নৰেন্দ্ৰনাথ দত্ত। তেখেতৰ পিতৃ নাম আছিল বিশ্বনাথ দত্ত আৰু মাতৃৰ নাম আছিল ভুৱনেশ্বৰী দেৱী। তেখেতে মানে সৰু বহু অকণমান দুষ্ট আছিল। তেখেতৰ ঘৰৰ ওচৰতে মানে এটা চম্পা গছ আছিল। তেখেতে তাতে উঠি পেলাই এনেকৈ লটকি থাকে। তাৰপিছত মানে তাৰ ডালিটো না অকণমান ঢিলা আছিলে। মা বাপেকে ভয় খায় যে ডালিটো ভাগি গ'লে তো সিহঁতৰ হাৰ্ডিখিনি ভাগিব, সিহঁতৰ ইয়াৰ চিন্তা থাকে। তেখেতৰ তাতে এনেকৈ জুলি থাকে আৰু তেখেতৰ বন্ধুহঁতেও তাতে জুলি থাকে। এদিন বাপেকে এটা আইডিয়া ভাবিলে। তেখেতে সিহঁতক মানে ক'লে যে এই চম্পা গছটোত মানে ভূত আছে, ইয়াৰ ডালিটো তুমি ভাঙিলে ভূতে তোমাক মাৰি পেলাব। এইটো বাকী বন্ধুখিনিয়ে শুনি পেলাইতো ভয় খাই গ'ল। তাৰপিছত স্বামী বিবেকানন্দে ভয় নাখালে। তেখেত তেতিয়াও গৈ পেলাই তাতে এনেকৈ লটকি আছে গছৰ ডালিটো ধৰি। তাৰপিছত আকৌ বন্ধুখিনিয়ে সুধিছে যে তুমি ইয়াত কিয় এনেকা জুলি আছা, এইটো ডালিটো ভাগি গ'লে ভূতে তোমাক মাৰি পেলাওক। তাৰপিছত তেখেতে কৈছে এতিয়া দিয়া ডালিটোত আমি জুলি থাকিলে ভূতেটো আমাক মাৰি দিয়া হতি, এনে ভূতে নামাৰিলে মানে দেউতাই আমাক ফাঁকি কোৱা আছে। তাৰপিছত এইটোৱে তেখেতে এনেকা বুজি গৈছিলে। আগতে মানে তেখেত চালক আছিলে, বহুত চালাক। তাৰপিছত এদিন তেখেতৰ গুৰু ৰামকৃষ্ণই নিজৰ শিষ্যসকলক মানে ছাত্ৰ ছাত্ৰীসকলক কৈছিল যে নিজৰ ঘৰৰ পৰা এমুঠি চাউল আনিব দিছিলে কোনেও নেদেখাকৈ। চবে কোনেও নেদেখাকৈ নিজৰ ঘৰৰ পৰা এমুঠি চাউল আনিছে, এনে স্বামী বিবেকানন্দে অনা নাছিল। তাৰপিছত ৰামকৃষ্ণ মানে তেখেতৰ গুৰুৱে সুধিছিলে যে তুমি চাউল কিয় অনা নাই এমুঠি চাউল। কৈছে আপুনি কৈছিলে কোনো নেদেখাতে চাউলটো আনিবলৈ, মই যেতিয়া ল'ব ধৰিছিলোঁ তেতিয়া তাত কোনো নাছিলে, এনে ভগৱানেতো আমাক দেখি থাকিব, আমি যি কওঁ কোনেও আমাক নেদেখিলেও এনে এজন মানুহে আমাক দেখে আৰু তেখেত আৰু কোনো নহয় ভগৱান হয়। তাৰপিছত বাকী মানে ৰামকৃষ্ণ মানে তেখেতৰ গুৰু যে আছিলে, তেখেতৰ যিমানে ছাত্ৰ ছাত্ৰী আছিলে চবে শুনি পেলাই হেৰাণ হৈ গ'ল। ডাঙৰ হৈ পেলাই তেখেত গ'ল চিকাগো গ'ল। তাৰপিছত তেখেতে তাতে মানে পঢ়ি আছিলে। তেতিয়া সময়ত এদিন মানে তেখেতে কেণ্টিনৰ পৰা লাঞ্চ লৈ পেলাই নিজৰ এজন প্ৰফেচাৰৰ ওচৰত বহিল গ'ল। তাৰপিছত প্ৰফেচাৰটো তেখেতক বহুত বেয়া পাইছিলে ভাৰতীয় মানুহসকলক। তাৰপিছত তেখেতে কৈছে যে এয়া পিগ নট চিট উইথ স্বান কৈ দিছে। তাৰপিছত আকৌ তেখেতে ক'লে যে ঠিক আছে মই উৰি যাওঁ। তাৰপিছত গ'লগৈ তেখেত। তাৰপিছত মানে প্ৰফেচাৰজনে পিক বনি গ'লগৈ। তাৰপিছত তেখেতৰ বৰ বেয়া লাগিলে। তেখেতে মানে ক্লাছত টেষ্ট লৈছিলে, নহয় তেখেতে মানে প্ৰথম এইটো সুধিছে ক্লাছত টেষ্ট লোৱাটো, এই কথাটো পিছত ক'ম। মানে তেখেতে সুধিছিলে দেই বজাৰত তুমি দুটা মানে পাচি পাইছা, এটা থাকিব ধন আৰু এটা থাকিব বুদ্ধি, তুমি কোনটো ল'বা। তাৰপিছত তেখেতে কৈ দিলে ধন। তাৰপিছত কৈছে ধন কৈছা না তুমি ভুল কৈছা, মই থকাওতে বুদ্ধি লৈছিলোঁ, বুদ্ধিটো জৰুৰী হয়। তাৰপিছত কৈছে তেখেতে কৈছে যা তা যি না সিটো ইয়াই ল'ব। তাৰপিছত তেখেত একবাৰে তেখেতে এইফালে উল্লু বনি গ'লগৈ। তাৰপিছত এবাৰ মানে তেখেতে এক্সাম ল'লোঁ, মই এতিয়া ক'ব ধৰিছিলোঁ যে মানে তেখেতে এক্সাম ল'লে। তাৰপিছত স্বামী বিবেকানন্দে এক্সামটো দিলে আৰু দি দিলে কুৱেশ্যন পেপাৰটো। তেখেতে ইকো চেক নোকোৱাকৈ লিখি দিছে তাত ইডিয়ট। তাৰপিছত কৈছে তাৰপিছত পিছতকৈ আকৌ বিবেকানন্দে পঢ়িছে যে দেখিছে যে ইয়াত তেখেতেতো মাৰ্কছ দিয়া নাই। তাৰপিছত কৈছে আপুনি ইডিয়ট বুলিতো লিখি দিছে, এনে মাৰ্কছটো আপুনি দিয়া নাই। তাৰপিছত তেতিয়াও তেখেত উলুমনি গ'লগৈ।
এদিন মানে 1893 এটা মানে স্পিচ দিব লাগিছিলে 1893 মানে চিকাগোৰ ব্ৰাদাৰ্ছ এণ্ড ছিষ্টাৰ অফ আমেৰিকা তাত মানে তেখেতৰ স্পিচটো প্ৰথমতে দিব লাগিছিলে কৈ দিছিলে যে একেবাৰে কুট চুট টাই একেবাৰে লগাই আনিব কৈছিলে এনে তেখেতে নিজৰ সাধু অস্ত্ৰতে আহি গ'ল তাৰপিছত সেই মানুহখিনিয়ে দেখিছে মানে তাৰপিছত তেখেতৰ নম্বৰটো একেবাৰে পিছত কৈ দিলে যোনে অৰ্গেনাইজ কৰিছিলে তাৰপিছত চবে এটা এটা ভাষণ দিবলৈ আহিলে আৰু তেখেত চবকে ক'বলৈ 10-10 মিনিট দিছিলে এনে তেখেতসকল ক'বলৈ 2 মিনিট দিছে তাৰপিছত তেখেতে আহিলে ক'লে ভাষণ দিলে 1 ঘণ্টা 1.5 ঘণ্টালৈকে মানুহে শুনিলে আৰু এনেকৈ এনেকুৱা তালি বজাই থাকি গ'ল তেখেতৰ স্পীচটো যিমানে মানুহ আছিলে 8 বা 7 হাজাৰটামান মানুহ আছিলে চবে একেবাৰে তালি বজাই বজাই গ'ল হাত চাপৰি বজাই বজাই গ'ল মানে তেখেতৰ স্পীচটো সিহঁতে বহুত ভাল পাইছে কথাটো চবে ভাল পাইছিলে চবেই তাৰ পৰা ইনফ্লুয়েঞ্চ হ'ল বহুসোপা মানুহে তেখেতক মানে নিজৰ নিজৰ ঘৰলৈ ইনভাইট কৰে আৰু তেখেতৰ লগত বহুতো বিচাৰ কৰে মানে তাৰপিছত এদিন এজন তেতিয়া সোপা আমেৰিকাৰ এজন ধনী ব্যক্তিয়ে তেখেতক নিজৰ ঘৰলৈ মাতিলে তেখেতে বহুসোপা বিচাৰ কৰিলে তাৰপিছত তেখেতক তেখেতে আৰাম কৰিবলৈ মানে তেতিয়া সময় মানে ধনী মানুহজনে তেখেতক আৰাম কৰিবলৈ এটা কোমলীয়া বিচনা এটা দিছে তাৰপিছত তেখেত গ'ল তাৰপিছত তেখেতে ভাবিছে যে মই এই বিচনাটোত শুম এনে তেতিয়া ভাৰতত মানে তেখেতৰ মাক মাটিতে শুইছিলে আৰু তেতিয়া সময়তো বহুতো মানুহ তেতিয়া সময়ত ভালকৈ একো সুবিধা নাছিলে ফেন নাছিল লাইট ভালকৈ নাছিল তাৰপিছত তেখেতে ভাবিলে যে মই ইয়াত আৰামত থাকিম আৰু ভাৰতত চবে তেনেকুৱা বহুতো যুঁজ লাগি আছে ইংৰাজসকলক তেখেতে একো নকৰিলে আৰু তেখেতে ৰাতি বিচনাতে শুলে তাৰপিছত মানে তেতিয়া সময়ত তেতিয়াৰ মানে ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীয়ে তেখেতক এদিন নিজৰ তাত ভাত খাব মাতিছিলে প্ৰধানমন্ত্ৰীৰ নাম আছিল তেতিয়া সময়ৰ উইলিয়াম এডৱাৰ্ড গ্লেডষ্টন তেখেতে মাতিলে তাৰপিছত তেখেতে তেখেতে মানে ছুৰী কাটা লৈ পেলাই গৈ এনেকৈ এনেকুৱা খাব ধৰিছে এনেকৈ চামুচ এটা লৈছে খাইছে ছুৰী কাটা লৈছে তেনেকৈ খাইছে এনে স্বামী বিবেকানন্দই নিজৰ হাতেদি ভাত খাইছে এনেকৈ হাতেদি ভাত খাইছে তাৰপিছত এইটো কথা ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীয়ে বহুত বেয়া লাগিলে তেখেতে সুধিলে আপুনি ইমান মডাৰ্ণ দেশতো এনেকৈ নিজৰ হাতেদি খাইছে তাৰপিছত তেখেতে কৈছে যে মই ছুৰি কাটাটো আগতেও বেলেগে খাইছে তেতিয়া এইটো জোঠা হ'ব এনে মোৰ হাতটো অকল মোৰ মুখলৈহে যায় তো এইটো জোঠা নহ'ব তাৰপিছত এইটো কথা ক'লে তেখেতে তাৰপিছত মানে এতিয়া তেখেতৰ এদিন মানে তেখেত মানে ট্ৰেইনত গৈ আছিল তাৰপিছত বহুসোপা মায়া ছোৱালীসকলে গ'ল তাৰপিছত তেখেতৰ তাত মানে এটা ঘড়ী আছিল সোণৰ ঘড়ী আছিল তাৰপিছত সিহঁতে ভাবিলে যে সিহঁতৰ ঘড়ীটো লওঁ তাৰপিছত তেখেতে ক'লে যে তুমি নিজৰ ঘড়ীটো আমাক দি দিয়া নহ'লে আমি এয়া ক'ম যে তুমি আমাৰ গাত হাত দি আছিলা এতিয়া বুলি ক'ব তাৰপিছত তেখেতে একো জবাব নিদিলে তাৰপিছত আকৌ ক'লে তেনেকৈ 3বাৰমান ক'লে তাৰপিছত 3-4বাৰমান ক'লে তাৰপিছত তেখেতে ক'লে মানে তেখেতে মানে শুনা নাপায় আৰু মুখৰ পৰা ক'ব নোৱাৰে এনেকুৱা বুলি তেখেতে ক'লে তাৰপিছত তেখেতে মানে ক'লে লিখি দিবলৈ কৈছিল তাৰপিছত সিহঁতে লিখি দিলে তাৰপিছত কৈছে মাতা কাবাক এইটো এইটো দেখুৱাই দিম তাৰপিছত সিহঁতো একবাৰ হেৰাণ হৈ গৈছে তাৰপিছত এদিন তেওঁ ট্ৰেইনত গৈ থাকোঁতে এজন মানে ইংৰাজ মানুহে মানে তেখেতৰ পৰা বহুত জ্বলে তেখেতে তেখেতৰ মানে জোতাটো লৈ পেলাই পেলাই দিলে বাহিৰত পেলাই দিলে তাৰপিছত তেখেতে একো জবাব নিদিলে এনেকুৱা শুইয়ে আছে তাৰপিছত তেখেতে ভাবিলে ই একো নাজানে চাগে ই ইংলিছ নাজানে এনেকুৱা বুলি কৈছে স্বামী বিবেকানন্দ ভাবিছে তাৰপিছত সিও শুই গ'ল তাৰপিছত তেখেতে উঠিলে তেখেতৰ কোট আৰু হেটটো লৈ মানে কোট আৰু হেটটো ইকণতে টেবুল এটাত থৈছিলে ট্ৰেইনৰ মানে তাৰপিছত তেখেতে এইটো ল'লে আৰু খিৰিকীৰপৰা পেলাই দিলে তাৰপিছত যেতিয়া তেখেতে উঠিলে তাৰপিছত বাবা মানে স্বামী বিবেকানন্দ কৈছে বাবা মোৰ মানে কোট আৰু হেটটো ক'ত কৈছে সিহঁতেতো মোৰ জোতাখিনি চাফা কৰিব গৈছে তাৰপিছত তেখেতৰ হেৰাণ হৈ গ'ল তাৰপিছত এদিন মানে তেখেত গৈ আছিল মানে জাহাজত গৈ আছিলে তেখেতে তাৰপিছত মানে
সিহঁতৰ নিউজ পেপাৰ আহিছিলে পঢ়িবলৈ। তাৰপিছত সিহঁতে গ'ল, তেতিয়া তেতিয়া আছিলে মানে টাইটেনিকৰ যে, টাইটেনিক ডুবিছিলে মানে তাৰ কেপ্টেইনজন আছিলে, তেখেতৰ পৰা নিউজ পেপাৰ ল'লে, নিউজ পেপাৰটো তেখেতে পঢ়িলে, এনে বহুত হাৱা চলি আছিলে। তাৰপিছত তেখেতে নিজৰ বন্ধুটোক নিউজ পেপাৰ পঢ়িব দিলে, তেখেতে পঢ়ি থাকোঁতেই হাৱাই আহি পেলাই নিউজ পেপাৰে লৈ পেলাই সাগৰত পৰি গ'ল। তাৰপিছত মানে টাইটেনিকৰ কাপ্তানটো বৰ খং উঠিলে, তেখেতে ক'লে যে তুমি কিয় এয়া পেলাই দিলা, তুমি এনেকৈ ভালকৈ ধুই থাকিব লাগিছিলে, এতিয়া এইটো উৰি গ'ল, এতিয়া মই নিউজ পেপাৰ কেনেকৈ পঢ়িম। তাৰপিছত স্বামী বিবেকানন্দে ক'লে যে এটা পেন বা এটা নোটবুক আছেনে, তাৰপিছত ক'লে কিয় লাগে, কৈছে মই নিউজখিনি লিখি দিম। তাৰপিছত দিলে, তাৰপিছত তেখেতে আধা ঘণ্টা লগাই পেলাই নিউজখিনি লিখিলে আৰু তেখেতক দি দিলে। তাৰপিছত তেখেতে ল'লে, আকৌ পঢ়িলে, তাৰপিছত পিছতকৈ তেখেতে বাকী নিউজ পেপাৰটো চাওঁতে পাইছে যে তাত তেনেকুৱাই লিখা আছে যোনটো পাইছে। তাৰপিছত তেখেতৰ তেখেতৰ বৰ ইনফ্লুৱেঞ্চ হৈছে, এনেকুৱা মানুহ প্ৰথমবাৰ দেখিছোঁ যে যোনে এবাৰতে পূৰা নিউজ পেপাৰটো লিখি দিছে। তাৰপিছত আপোনাক কৈছিলোঁ যে ধনী মানুহৰ ঘৰলৈ গৈছিলে, তাৰপিছত ইয়াত কোমল এটা বিচনা দিছিলে, তাৰপিছত তেখেতে তাত মানে নহ'লে মানে তেতিয়াৰ পৰা তেখেতে ইয়াত নিজৰ আশ্ৰমতে শুৱে, মানে য'ত মানে ভাৰতৰ তেখেতে এটা আশ্ৰম বনালে, তাতে তেখেতে মানে তেখেতে শুৱে, তাতে থাকে, হাওৰাত আছিলে। তাৰপিছত এদিন মানে তেখেতৰ বহুত বেমাৰ হৈ আছিলে, বহুতো তেখেত বেমাৰ হৈছে, জুনৰ সময়ত তেখেতৰ ইমান বেমাৰী হৈছে, 31টামান বেমাৰী হৈছিলে, তেখেত বহুত বেমাৰ হৈ আছিলে। তেখেতৰ মানে মাক আহিলে, তেখেতক চাবলৈ আহিছিলে ভুৱনেশ্বৰী দেৱী চাব আহিছিলে। তাৰপিছত তেখেতে নিজৰ মাক দেখি পেলাই কৈছে যে মোৰ নিজৰ মানে এজন শিষ্যক কৈছে, মানে ছাত্ৰ এটাক কৈছে যে মোৰ মা ইয়াত কি কৰি আছে, এই আশ্ৰমটোত মাইকী মানুহটো এলাউড নাই। তাৰপিছত তেখেতে কৈছে আপোনাৰ মায়ে আপোনাক ধ্যান ৰাখিব আহিছে, আপোনাক সুস্থ কৰিব আহিছে। তাৰপিছত কৈছে নহয়, ৰুল ইজ ৰুল, মাইকী মানুহ থাকিব নোৱাৰে আশ্ৰমত, কৈ দিছে। তাৰপিছত তেখেতৰ মাক গুচি গ'ল দুখী দুখী। তাৰপিছত জুলাই 4 1902 চনত তেখেতৰ 39 বছৰৰ বয়সত তেখেতৰ মৃত্যু হৈ গ'ল। বৰ দুখ লাগে, তেখেত এজন ভাল ফিলচফাৰ আছিলে, অথাৰ আছিলে, মংক আছিলে আৰু ৰিলিজিয়াছ টিচাৰ আছিলে। তেখেতৰ কথা ভাবিলেই গৰ্ব লাগে যে তেখেত আমাৰ ভাৰতত জন্ম হৈছিলে। আৰু মহাত্মা গান্ধী, APJ আব্দুল কালাম, লাল বাহাদুৰ শাস্ত্ৰী, সুভাষ চন্দ্ৰ বোস, সিহঁতে তেখেতক নিজৰ হিৰো বুলি ভাবে। তাৰপিছত সৈয়দ সুভাষ চন্দ্ৰ বোসে কৈছিলে যে তেখেত জিন্দা হৈ থকা সতি মই তেখেতৰ চৰণত থকা সতি তেখেতে কৈ দিছে। আৰু আপোনালোকে এই ভিডিঅ'টো ভাল পালে যদি লাইক কৰিব, ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰিব। আকৌ এদিন নতুন ভিডিঅ' লগ পাম, এতিয়া আমি চৰ্দাৰ বল্লভভাই পেটেলৰ ভিডিঅ' লগ পাম। এই ভিডিঅ'টো এতিয়া সমাপ্ত কৰোঁ, বাই বাই, চি ইউ।